জয়ন বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো আপোনালোকৰ মাজত বহুতৰে খুব বেছিকৈ কমেণ্ট আহি আছে যে বা পি আৰ চি লাগিবই নেকি, বা পি আৰ চি নহ'লে ইণ্টাৰভিউ দিব নোৱাৰিম নেকি, বহুতে তেনেকৈ কমেণ্ট কৰি আছিলে। আৰু তাৰ লগতে বহুতে কমেণ্ট কৰি আছিলে যে বা এটা ভিডিঅ' লাগে, ডকুমেণ্টছৰ ওপৰত কি কি ডকুমেণ্টছ আমি লৈ যাব লাগিব, তাৰ ওপৰত ভিডিঅ' লাগে বুলি বহুতেই কমেণ্ট কৰি আছিলে। তো তাৰ কাৰণে আজিৰ ভিডিঅ'টো বনাবলৈ ওলাইছোঁ যে আপোনালোকৰ ইণ্টাৰভিউ যেতিয়া আপোনালোকে দিবলৈ যাব, আপোনালোকে পি আৰ চি লৈ যাব লাগিব নেকি, বা পি আৰ চি নহ'লে আপোনালোকে ইণ্টাৰভিউ দিব নোৱাৰিব নেকি, লগতে আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব, এইকেইটা মিষ্টেক যিকেইটা মই ভিডিঅ'টোত জনাই দিম, এইকেইটা মিষ্টেক কিন্তু আপোনালোকে একদমেই নকৰিব, নহ'লে আপোনালোকে ইণ্টাৰভিউ ফিল্ডত গৈ আপোনালোকে ৰিটাৰ্ণ আহিবলগীয়া হ'ব পাৰে। তো তাৰ কাৰণে আপোনালোকক জনাইছোঁ যে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু ভিডিঅ'টো আপোনালোকক জনাই দিছোঁ যে পি আৰ চি লাগিবনে নালাগে বা ডকুমেণ্টছ কি কি লাগিব। তো দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো প্ৰথম কথাটো হৈছে যে আপোনালোকৰ মাজত বহুতৰে কমেণ্ট যে পি আৰ চি লাগিবনে নালাগে। তো আপোনালোকক মই আগৰ যিমানখিনি ভিডিঅ' দিছিলোঁ তাত আপোনালোকক জনাইছিলোঁ যে আগে পিছে পি আৰ চিখিনি লগা নাছিলে অসম পুলিচত, হয়তো এইবাৰো নালাগিবও পাৰে। মই আপোনালোকক এইখিনি কথা আগৰ যিমানখিনি ভিডিঅ' আছে তাত মই আপোনালোকক এইখিনি কথা জনাই দিছিলোঁ। তো আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'খিনি চোৱা নাই, আপোনালোকে তাত চাই ল'ব পাৰে যে মই আগৰ ভিডিঅ'খিনিতো কৈছিলোঁ যে বৰ্তমান পি আৰ চি মই যিমানখিনি জানো সেইখিনিৰ ওপৰত হয়তো ইণ্টাৰভিউ সময়ত পি আৰ চি নালাগিবও পাৰে, মই এইখিনি কথা আপোনালোকক জনাইছিলোঁ। কিন্তু তাৰে মাজতো বহুতে কমেণ্ট কৰি আছিলে যে চি এম ছাৰে কৈ আছে যে ইণ্টাৰভিউৰ সময়ত পি আৰ চি লাগিব বুলি, তেনেকৈ বহুতে কমেণ্ট কৰি আছিলে। তো আপোনালোকক জনাই দিছোঁ, মই আগতেও কৈছিলোঁ আপোনালোকক যে ইণ্টাৰভিউৰ সময়ত আপোনালোকৰ হয়তো পি আৰ চি নালাগিবও পাৰে। তো এতিয়া আপোনালোকক জনাই দিছোঁ যে আপোনালোকে যিহেতু 3 অক্টোবৰৰ পৰা আপোনালোকৰ ফিজিকেল টেষ্ট ষ্টাৰ্ট হৈ যাব, তো আপোনালোকৰ বৰ্তমান পি আৰ চি নালাগে। আপোনালোকৰ যোনখন এডমিট আছে, এডমিটত আপোনালোকে ভালদৰে চাই ল'ব পাৰে কি কি ডকুমেণ্টছ লাগিব, তাত বৰ্তমান আপোনালোকৰ পি আৰ চি নালাগিব। আৰু আপোনালোকৰ হয়তো ইণ্টাৰভিউ যেতিয়া ফিজিকেল টেষ্ট শেষ হ'ব, হয়তো তাৰপিছত হয়তো আপোনালোকক লাগিব পাৰে, কিন্তু বৰ্তমান আপোনালোকে পি আৰ চিখন নহ'লে আপোনালোকে ধুনীয়াকৈ ফিজিকেল টেষ্টটো দিব পাৰিব, ইণ্টাৰভিউটো দিব পাৰিব। মই আগৰ পৰা যিখিনি জানো, আৰু আগতেও যিহেতু লগা নাছিলে অসম পুলিচত পি আৰ চি, তো তাৰ ওপৰত আগতেও জনাইছিলোঁ, এতিয়াও জনালোঁ আপোনালোকক, আপোনালোকে ফিজিকেল যেতিয়া দিবলৈ যাব তেতিয়া আপোনালোকৰ পি আৰ চি নালাগে। হয়তো পিছত আপোনালোকৰ যেতিয়া ফিজিকেল পাছ কৰিব, হয়তো তাৰপিছত জইনিঙৰ সময়ত হয়তো আপোনালোকক লাগিব পাৰে। তো এতিয়া আহিছোঁ যে ডকুমেণ্টছ কি কি লাগিব। তো আপোনালোকৰ মাজত ধৰক বহুতে মেট্ৰিক পাছ লেভেলত এপ্লাই কৰিছে, ধৰক আপোনালোকে যদি ইউবিত এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কোৱালিফিকেশ্যন লাগিব। তাৰ মাজত বহুতেই হয়তো আপোনালোকৰ ধৰক মেট্ৰিক পাছ কোৱালিফিকেশ্যন থাকে, তো তেওঁলোকৰ মাজত বহুতেই এবিত এপ্লাই কৰিছে। এবিত এপ্লাই কৰিলে আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব আপোনালোকক জনাই দিছোঁ। আপোনালোকে এবিত এপ্লাই কৰিলে আপোনালোকৰ মেট্ৰিকৰ পাছ চাৰ্টিফিকেট, এডমিট আৰু মাৰ্কশ্বীটখন আপোনালোকক লাগিব। তাৰ লগতে আপোনালোকৰ আই ডি প্ৰুফ হিচাপে আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, পান কাৰ্ড, এইখিনি লাগিব, যিকোনো এটা হ'লেও হ'ব। লগতে আপোনালোকৰ পাছপোৰ্ট চাইজ ফটো আৰু যিমানখিনি ডকুমেণ্টছ আছে গোটেইখিনি আপোনালোকৰ জেৰক্স কপিও লাগিব, লগতে অৰিজিনেল কপিখিনিও লাগিব। আৰু তাৰ লগতে বহুতেই সুধি আছিলে যে বা মোৰ স্পৰ্টছৰ চাৰ্টিফিকেট আছে বা মোৰ এন চি চি চাৰ্টিফিকেট আছে, সেইখিনি লৈ যাব পাৰিম নেকি বা সেইখিনি লাগিব নেকি। যদি আপোনালোকে এপ্লাই কৰাৰ সময়ত আপোনালোকৰ ভি ডি পি চাৰ্টিফিকেট বা এন চি চি চাৰ্টিফিকেট বা আপোনালোকৰ স্পৰ্টছ, আপোনালোকে যদি কিবা গেম খেলিছে সেই গেমৰ চাৰ্টিফিকেট যদি কিবা থাকে, আপোনালোকে সেইখিনিও তাত লৈ যাব। লগতে জেৰক্স কপি, অৰিজিনেল কপিৰ লগত জেৰক্স কপিখিনিও লৈ যাব। আৰু মোষ্ট ইম্পৰ্টেণ্ট কথা এইটো যে আপোনালোকে যিমানখিনি ডকুমেণ্টছ আপোনালোকে এপ্লাই কৰাৰ সময়ত দিছিলে সেই গোটেইখিনি লৈ যাব, লগতে আপোনালোকে অৰিজিনেলখিনি ল'বলৈ একদমেই নাপাহৰিব। আপোনালোকৰ অৰিজিনেলখিনি 100% লাগিব। অৰিজিনেলখিনি আপোনালোকে যেতিয়া পাছ কৰিব তাৰপিছতহে আপোনালোকৰ জেৰক্সখিনি লাগিব, প্ৰথমে আপোনালোকৰ অৰিজিনেলখিনি চেক কৰা হ'ব। তো এতিয়া আহিছোঁ আপোনালোকৰ মাজত বহুতে যদি 12 পাছ কৰিছে তেতিয়াহ'লে আপোনালোকৰ মাজত বহুতে ইউবিত এপ্লাই কৰিছে। তো ইউবিত এপ্লাই কৰিছে যদি আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব সেইখিনি আপোনালোকক জনাই দিছোঁ। আপোনালোকে মেট্ৰিকৰ এডমিট, মাৰ্কশ্বীট, লগতে পাছ চাৰ্টিফিকেট আৰু হায়াৰ ছেকেণ্ডেৰীত এডমিট, মাৰ্কশ্বীট, পাছ চাৰ্টিফিকেট, এইখিনি আপোনালোকে ল'ব লাগিব। তাৰ লগতে আপোনালোকৰ আই ডি প্ৰুফ হিচাপে আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, পান কাৰ্ড বা যিকোনো এটা লৈ যাব পাৰে। আপোনালোকে ড্ৰাইভিং লাইচেঞ্চ থাকিলে সেইখিনিও লৈ যাব পাৰে, যিকোনো এটা আই ডি প্ৰুফ হিচাপে যিকোনো এটা লৈ গ'লেই হ'ল। আৰু তাৰ লগতে আপোনালোকৰ ধৰক যদি আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট আছে, আপোনালোকে কাষ্ট চাৰ্টিফিকেট লৈ যাব, সেইটো এছ টি, এছ চি, অ' বি চি, এম অ' বি চি যিখিনি আছে আৰু আপোনালোকৰ যাৰ যাৰ কাষ্ট চাৰ্টিফিকেট আছে সেইখিনি আপোনালোকে লৈ যাব। তাৰ লগতে যদি আপোনালোকৰ ভি ডি পি চাৰ্টিফিকেট বা এন চি চি চাৰ্টিফিকেট বা স্পৰ্টছ খেলাৰ যদি কোনো চাৰ্টিফিকেট থাকে, গেমৰ চাৰ্টিফিকেট, সেইখিনি আপোনালোকে লৈ যাব তালৈকে। লগতে আপোনালোকে আপোনালোকৰ পাছপোৰ্ট চাইজ ফটোও লৈ যাব। আপোনালোকৰ যিমানখিনি আপোনালোকে ডকুমেণ্টছ জেৰক্স কৰি ল'ব সেই গোটেইখিনিত আপোনালোকে ছেল্ফ এটেষ্ট মানে এটাকৈ ছাইন কৰি দিব তলত, গোটেইখিনিৰ অৰিজিনেলৰ লগত জেৰক্স কপিও লৈ যাব। লগতে ফটোকপি ল'বলৈ নাপাহৰিব, ফটোখিনিও লৈ যাব আপোনালোকে। এতিয়া মোষ্ট ইম্পৰ্টেণ্ট কথা এইটো যে আপোনালোকে যেতিয়া ইণ্টাৰভিউ দিবলৈ যাব, ইণ্টাৰভিউ দিবলৈ গ'লে আপোনালোকৰ অৰিজিনেলৰ লগত জেৰক্স কপিখিনি যে আপোনালোকে লৈ যাব, সেই জেৰক্স কপিখিনি কেনেকৈ কি ল'ব লাগে সেই গোটেইখিনি নেক্সট ভিডিঅ'টোত আপোনালোকক জনাই দিম। যে ধৰক মেট্ৰিকৰ, তাৰপিছত হায়াৰ ছেকেণ্ডেৰী, তাৰপিছত যদি আপোনালোকৰ বহুতৰে গ্ৰেজুৱেশ্যন লেভেল থাকিব পাৰে, গ্ৰেজুৱেশ্যন থাকিলে সেইখিনি ডকুমেণ্টছ আপোনালোকে তাত দি দিব পাৰে।
যদি গ্রেজুয়েশন কৰিছে আপোনালোকে সেইখিনি ডকুমেন্টস আপোনালোকে তাত দি দিব পাৰে সেইখিনি আপোনালোকে লৈ যাব পাৰে আৰু তাৰ লগতে মোষ্ট ইম্পৰটেন্ট আৰু এটা কথা হেইটো হৈছে যে আপোনালোকৰ মাজত বহুতে কমেন্ট কৰি থাকে যে মোৰ ডেট অফ বাৰ্থটো আধাৰ কাৰ্ডৰ লগত মিল নাই বা কোনো ডকুমেন্টছৰ লগত যদি আপোনালোকৰ ডেট অফ বাৰ্থটো মিল নাথাকে সেইখিনি এটাও সময় আছে আপোনালোকে কোৰ্টৰ পৰা এফিডেভিট কৰি লৈ ল'ব পাৰে বা আপোনালোকে অনলাইনত যদি ঠিক কৰি ল'ব পৰা সময় আছে আপোনালোকে এতিয়াও ঠিক কৰি ল'ব যিমানখিনি ডকুমেণ্টছৰ ডেট অফ বাৰ্থ মিল আছে এডমিট কাৰ্ডৰ লগত মেট্ৰিকৰ এডমিট কাৰ্ডৰ লগত আপোনালোকৰ গোটেইখিনি ডকুমেণ্টছ মিল আছে নে নাই সেইখিনি ভালদৰে চাই ল'ব বা আপোনালোকৰ যদি কিবা নামৰ স্পেলিং ভুল আছে বা যিকোনো যদি মিষ্টেক আছে এতিয়াও আপোনালোকে সময় আছে এতিয়াও আপোনালোকে ভালদৰে চাই ল'ব গোটেইখিনি তাৰ লগতে বহুতে কমেণ্ট কৰি আছিলে ড্ৰাইভাৰ পোষ্টৰ কাৰণে কি কি ডকুমেণ্টছ লাগিব সেইখিনি আপোনালোকক জনাই দিছোঁ আপোনালোকে এপ্লাই কৰাৰ সময়ত যি যি ডকুমেণ্টছ দিছিলে তাত গোটেইখিনি লাগিব লগতে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চটো আপোনালোকে লৈ যাব লাষ্টত আৰু এটা কথা ক'ব বিচাৰিছোঁ যে বহুতে যিটো কমেণ্ট কৰি আছিলে যে পি আৰ চি লাগিবনে নালাগে ইণ্টাৰভিউৰ সময়ত আপোনালোকক জনাই দিছোঁ যে বৰ্তমান আপোনালোকে পি আৰ চি নহ'লেও ইণ্টাৰভিউটো দিব পাৰিব আপোনালোকৰ কোনো টেনশ্যন কৰিব নালাগে হয়তো আপোনালোকে চাকৰি পোৱাৰ পিছত হয়তো পি আৰ চি লাগিবও পাৰে নালাগিবও পাৰে সেইটো পিছৰ কথা কিন্তু বৰ্তমান আপোনালোকৰ ইণ্টাৰভিউ আপোনালোকে পি আৰ চি নহ'লেও দিব পাৰিব আৰু আপোনালোকৰ এডমিট কাৰ্ডত ধুনীয়াকৈ লিখাই আছে কি কি ডকুমেণ্টছ লাগিব সেইখিনি ধুনীয়াকৈ আপোনালোকক লিখাই আছে তো মই আগৰ পৰা কিয় জনাই আছিলোঁ আপোনালোকক যে পি আৰ চি নালাগিব পাৰে বুলি কিয়ৰ কাৰণে জনাই আছিলোঁ যে আমাৰ যিহেতু অসম পুলিচত অসমৰ ল'ৰা ছোৱালীখিনি যিহেতু এপ্লাই কৰে তো তাৰ কাৰণে আপোনালোকক জনাই দিছিলোঁ যে পি আৰ চি হয়তো নালাগিবও পাৰে আগৰ পৰা মই যিমানখিনি ইণ্টাৰভিউ দেখিছোঁ যিমানখিনি জানিছোঁ সেইখিনিত পি আৰ চি লগা নাছিলে তাৰ ওপৰত আপোনালোকক ভিত্তি কৰি জনাইছিলোঁ যে পি আৰ চি নালাগিবও পাৰে আগৰ ভিডিঅ'ত জনাইছিলোঁ আৰু এতিয়া আপোনালোকক জনাই দিছোঁ যে আপোনালোকে টেনশ্যন একদমেই কৰিব নালাগে আপোনালোকে পি আৰ চি নহ'লে আপোনালোকে ধুনীয়াকৈ ইণ্টাৰভিউ দিব পাৰিব আৰু হয়তো এইবাৰৰ পিছৰ পৰা আপোনালোকক পি আৰ চি লগা হ'ব পাৰে তাৰ কাৰণটো এইটো কাৰণত হয়তো এইবাৰ নালাগিলেও অহা বছৰ যদি আপোনালোকৰ কিবা ৰিক্ৰুইটমেণ্ট ওলায় তেতিয়াহ'লে হয়তো আপোনালোকৰ পি আৰ চি লাগিব পাৰে তো আপোনালোকে এতিয়া লাহে ধীৰে আৰু ইণ্টাৰভিউ যোৱাৰ পিছত লাহে ধীৰে আপোনালোকে বনাই ল'ব সেইটো বনাই ৰাখিলে নিজৰে ভাল টেনশ্যনটো কম থাকে তাৰ কাৰণে ধৰক আজি নালাগিলে আজি নালাগিছে বুলি ইণ্টাৰভিউ যে নেক্সট ইণ্টাৰভিউটো নালাগিব তেনেকুৱা নহয় হয়তো নেক্সট ইণ্টাৰভিউত লাগিব পাৰে তো তাৰ কাৰণে আপোনালোকে ইণ্টাৰভিউখিনি শেষ হ'লে ধুনীয়াকৈ বনাই ৰাখিব যিটো হাতত সময় থাকিব তাৰ কাৰণে আপোনালোকে বনাই ৰাখিব পাৰে তো আপোনালোকে একদমেই টেনশ্যন কৰিব নালাগে আপোনালোকে পি আৰ চি নহ'লেও আপোনালোকে ধুনীয়াকৈ ইণ্টাৰভিউটো দিব পাৰিব আৰু আমাৰ যিমানখিনি ডকুমেণ্টছ মানে লৈ যাব আপোনালোকে ইণ্টাৰভিউ দিবলৈ সেইখিনি কেনেকৈ লৈ যাব লাগে সেইখিনি আপোনালোকক মই এটা ভিডিঅ'ৰ মাধ্যমত জনাই দিম মানে কোনটোৰ পিছত কোনটো ডকুমেণ্টছ লাগিব তাত সেই গোটেইখিনিৰ ওপৰত মই ৰাতি ডিউটিৰ পৰা আহি এটা ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিম তাৰ লগতে আপোনালোকৰ মাজত বহুতেই নজনা কথা কিছুমান কমেণ্ট কৰি থাকে মই যিমানখিনি জানো তাৰ ওপৰত কমেণ্টখিনি ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ বা ভিডিঅ'ৰ মাধ্যমত তেওঁলোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ বহুতো কমেণ্টৰ মই ৰিপ্লাই দিব পৰা নাই কাৰণ এইকেইদিন ডিউটিৰ কাৰণে অলপমান ব্যস্ত আছিলোঁ তাৰ কাৰণে তো মোৰ ফালৰ পৰা যিমানখিনি জানিছোঁ সেইখিনি আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকো যদি আৰু কিবা জানিবলগীয়া থাকে কমেণ্টত জনাব মোৰ ফালৰ পৰা মই যিমানখিনি পাৰোঁ হেল্প কৰি দিবলৈ চেষ্টা কৰিম তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পায় ভিডিঅ'টো লাইক কৰি দিব তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগন্তুক নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে জয় হিন্দ